Hi everyone, welcome back to my channel. Aka korisu hokolu bhale ase aru moyo bhale asu aru wish you all a very merry Christmas aru aji din tu moi ki ki korim aru sob hokolu bostu bur dekhwam aru jehetu aji Christmas moi bhabisu hokoluke moi church ole loi jam aru beshi deri noko beshi kothao noko aru ki ki korim din tu aru bazaru koribo ase hokolu bur dekhwai thakim sai thakibo apnaloke video tu prothom church jam bolokson ahok আৰু চার্চত যোৱাৰ আগত মই ভাবিলোঁ আৰু এবাৰ খ্ৰিষ্টমাছ ট্ৰিটো দেখুৱাই দিওঁ কালি যিহেতু ব্লগত দেখুৱাইছিলোঁৱে সজোৱা আছিলে বাট আজি বেছি ভালকৈ সজাই দিলে কাৰণ যিহেতু গিফ্টছো ৰাখি থৈছে খ্ৰিষ্টমাছ বুলি কাক কাক দিব সেইটো আগলৈ মই দেখুৱাই থাকিম ব্লগত আপোনালোকে চাই থাকিলে গম পাই থাকিব আৰু কেনেকৈ ৰাখিছে গিফ্টছখিনি খ্ৰিষ্টমাছ ট্ৰিৰ ওচৰত মই ভালকৈ দেখুৱাই দিছোঁ চাওকচোন বাৰু ইমান মৰম লাগিছে নহয় জানো আৰু যিহেতু মই ঘৰত কৈছিলোঁ আপোনালোকক যে বজাৰ কেইটামান আছে এয়া ফ্ৰেছ ফ্ৰুটছ কেইটামান ল'বলৈ আছিল তো কি কি লওঁ আপোনালোকে গম পাবই এতিয়া ষ্ট্ৰবেৰীও দেখিছোঁ মানে দেখিয়ে একদম ল'বলৈ মন গৈছে তো সেইকাৰণে ষ্ট্ৰবেৰী আৰু গ্ৰেপছ কিবাকিবি লৈছোঁ আৰু
আৰু ইয়াৰ পৰিৱেশটো ইমানেই ভাল হৈ আছে। লাষ্ট ইয়াৰো মই আহিছিলোঁ প্ৰে কৰিবলৈ আৰু এইবাৰো আহিছোঁ, নিজকে ইমানেই লাকি ফিল কৰিছোঁ নহয়, মানে কি ক'ব, 5 মিনিট দেখিছে নহয় মানুহৰ ভিৰ, বিৰাতেই ভাল লাগিছে আহিলোঁ ইয়াত যে, আৰু নিজকে বহুত লাকি ফিল কৰিছোঁ আজি। যিহেতু গাড়ী বহুত দূৰত থৈছোঁ, পাৰ্কিং ইয়াত পাৰ্কিং কৰিব নাই দিয়া, এতিয়া গাড়ী ওচৰলৈ গৈ আছোঁ। আৰু জাষ্ট বাহিৰৰ পৰা আহি পাইছোঁহি ঘৰত, আৰু এয়া দেখিছে নহয় দুটা চিকেন একচুৱেলি বাই ৰোষ্ট কৰিব লৈছে আজি, যিহেতু খ্ৰীষ্টমাছ আৰু খ্ৰীষ্টমাছ স্পেচিয়েল বুলি বনাইছে, আৰু বহুত বস্তু আছে স্পেচিয়েলত, খ্ৰীষ্টমাছ স্পেচিয়েল কি কি আছে দেখুৱা আহক। খ্ৰীষ্টমাছ বুলি বায়ে সবকে গিফ্ট দিছে, ময়ো গিফ্ট এটা পালোঁ, আৰু এতিয়া বিৰাটেই ভোক লাগিছে, মই এতিয়া লাঞ্চ কৰি লওঁ। আশা ৰাখিলোঁ আপোনালোকে ব্লগটো চাই ভাল পালে, যদি ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ কৰিব নাপাহৰিব। আকৌ লগ পাম, বাই।